Good morning friends, welcome back to my channel Ariful Islam. আপোনালোকে thumbnail ঠিকই দেখিছে। আজি আমি ডিসকাশন কৰিবলৈ আছো কেইটামান সিক্ৰেট ট্ৰিক্স যিটো ট্ৰিক্স এপ্লাই কৰিবলৈ আপোনালোকৰ চান্সেস ম্যাক্সিমাম হৈ যায় যে আপোনালোকে IPO allotment পাবলৈ। তো সিক্ৰেট ট্ৰিক্স বিলাক কি তো হিটোৰ বিষয়ে আমি আলোচনা ডিসকাশন কৰিম। তো আপোনাৰ ভিডিওটো স্টাৰ্ট কৰাৰ আগতে আপোনালোকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰিব যাতে মই এনেকুৱা নলেজেবল ভিডিও যেতিয়া লৈ আহো তেতিয়া সকলোতকৈ আগত যাতে আপোনালোকে নোটিফিকেশনটো পায়। তো IPO কি তো IPOৰ বিষয়ে যদি আপোনালোকে বিতং ডিটেইলছ জানিব বিচাৰিছে তো মই আই বাটনত লিংকটো দি দিম আপোনালোকে গৈ পেলাই IPOটো কি হয় আপোনালোকে জানিব পাৰিব। তো ইয়াতে আজি মই ডিসকাশন কৰিম যে সিক্ৰেট ট্ৰিক্স কেইটামান যদি আপোনালোকে ইউজ কৰে তেতিয়াহ'লে আপোনালোকৰ ম্যাক্সিমাম চান্স থাকে যাতে আপোনালোকে IPOৰ এলটমেণ্টটো পাবলৈ। তো ফাৰ্ষ্ট পইণ্ট যে হৈছে যে IPOটোত আমাৰ দুটা কেটেগৰী থাকে, এটা হৈছে ফিক্সড প্ৰাইচ হিচাপে IPO আহে আৰু এটা বুক বিল্ডিং ইস্যু বুলি IPO আহে। তো ফিক্সড প্ৰাইজত ফৰ এক্সাম্পল IPO এটা আহিছে 100 rupees কোম্পানী এটা ফিক্স কৰিছে আমাৰ IPO ইস্যু প্ৰাইচ হ'ব 100 rupees। তো 100 rupees সবে বিডিং কৰিব, সকলোৱে বিডিং কৰিব। কিন্তু বুক বিল্ডিং ইস্যু এটা আছে, বুক বিল্ডিং ইস্যুত কি হয় এটা ৰেঞ্জ থাকে 100 to 115 ৰেঞ্জ থাকে। তো এই 100 to 115 ভিতৰত আমি পাৰ শেয়াৰ হিচাপে 100 to 115 পাৰ শেয়াৰ থাকে। তো সেইটো হিচাপে আমি বিডিং কৰিব লাগে। তেনেকৈ 100 rupees যিটো থাকিব সেইটো কোৱা হয় ফ্লোৰ প্ৰাইচ, যিটো 115 থাকিব সেইটো কোৱা হ'ব কেপ প্ৰাইচ বা কাট অফ প্ৰাইচ। ঠিক আছে, এইটো বেছিক নলেজ, এইটো মই দি দিম লিংকত দি দিম, মই আপোনালোকে লিংকত গৈ পেলাই IPOটো কি হয় আপোনালোকে চাই ল'ব। ঠিক আছে, তো সিক্ৰেট ট্ৰিক্স কি, সিক্ৰেট ট্ৰিক্স যদি আপোনালোকে IPOত এপ্লাই কৰে তো আমি সকলোৱে জানো যে IPOত যদি আমি এলটমেণ্ট পাওঁ তেতিয়াহ'লে আমাৰ ইনভেষ্টমেণ্টটো আমি দুগুণ বা তিনিগুণ কৰি ল'ব পাৰোঁ ভাল যদি IPO হয়। তো কিন্তু IPOত কি হয় যদি IPO এটা যদি আপুনি যেতিয়া এপ্লাই কৰিব যদি অভাৰ ছাবস্ক্ৰাইব হৈ যায় মানে এপ্লিকেণ্টৰ সংখ্যা যদি বেছি হৈ যায়গৈ, এপ্লিকেণ্টৰ সংখ্যা যদি বেছি হয় তেতিয়া কি কৰে অনলাইন লটাৰী চিষ্টেম হয়। অনলাইন লটাৰী চিষ্টেমত বহুত এলগৰিদম থাকে। থ্ৰু এলগৰিদম কোম্পানীয়ে ডিচাইড কৰে যে যিসকলে কোনবিলাক মানুহে এলটমেণ্টটো পাইছে। অনলি 35% হে আমি ৰিটেইল ইনভেষ্টৰবিলাকে পাওঁ, এইটো আপোনালোকক মই আগতেই কৈছোঁ। তো চ' কি হয় আপোনালোকৰ ফাৰ্ষ্ট পইণ্ট আপুনি যেতিয়াই বিড কৰিব, আপুনি যেতিয়া মই কেইটামান ট্ৰিক্স কৈছোঁ, ট্ৰিক্স যেতিয়া আপোনালোকে নোট কৰিব। 1 নম্বৰ ট্ৰিক্সটো হ'ল আপোনালোকে যেতিয়া বিড কৰিব আপোনালোকে কেতিয়াও ফ্লোৰ প্ৰাইচত বিড নকৰিব, মিনছ মিনিমাম প্ৰাইচত আপোনালোকে বিড নকৰিব। আপোনালোকে সদায় কাট অফ প্ৰাইচ বা কেপ প্ৰাইচ যিটো আছে তাতহে বিড কৰিব। পইণ্ট নম্বৰ 1 আপোনালোকে সেইটো মনত ৰাখিব, কাৰণ কোম্পানীয়ে যেতিয়া IPOটো লৈ আহে যদি IPOটো অভাৰ ছাবস্ক্ৰাইব হয় মিনছ IPOটোৰ যদি বহুত ভেলু থাকে, মানুহে যদি ডিমাণ্ড দিয়ে, IPOটো যদি বহুত পপুলাৰ হয় তেতিয়াহ'লে ডেফিনেটলি ছাবস্ক্ৰাইবৰ সংখ্যাটো বেছি হ'ব। তো এলটমেণ্টটো কি হ'ব যেতিয়া আপোনাৰ আহিব নহয় ইস্যু যেতিয়া হ'ব, ইস্যু প্ৰাইচটো ডেফিনেটলি হাই হ'ব। চ' আপোনালোকে সদায় বিডিং যেতিয়াই কৰিব তেতিয়া আপোনালোকে কাট অফ প্ৰাইচত বিডিং কৰিব। জানে পাৰ শ্বেয়াৰ হিচাপে IPOত ল'ব নোৱাৰি, ইয়াত লট হিচাপে ল'ব লাগে। আপোনালোকে লট হিচাপে কেলকুলেশ্যন কৰি পেলাই আপোনালোকে কিমান লট লয়, 2টা লয়, 3টা লয়, 4টা লয় বা 5টা লয়। তো আপোনালোকে সেই হিচাপে আপোনালোকে সদায় কাট অফ প্ৰাইচটো আপোনালোকে চুজ কৰিব। ছেকেণ্ড পইণ্টটো হ'ল ডোণ্ট ৱেইট ফৰ দ্য লাষ্ট ডে। 1 তাৰিখৰ পৰা 3 তাৰিখলৈকে ডেট আছে, ইস্যু ডেট দি দিয়ে নহয়, 1 তাৰিখৰ পৰা 3 তাৰিখলৈকে ডেট আছে IPOৰ ইস্যু ডেট। তো এই 1 তাৰিখৰ পৰা 3 তাৰিখৰ ভিতৰত আপোনালোকে বিডিং কৰিব লাগিব। তো কেতিয়াও আপোনালোকে লাষ্ট দিনালৈকে আৰু লাষ্ট মুহূৰ্তলৈকে কেতিয়াও ৱেইট নকৰিব। আপোনালোকে সদায় প্ৰথম দিনা বা ছেকেণ্ড দিনা আপোনালোকে যিহেতু আপোনালোকে IPOত এপ্লাই কৰিবই, তো প্ৰথম দিনা বা ছেকেণ্ড দিনা চুজ কৰিব, কাৰণ মেক্সিমাম চান্স থাকে থাৰ্ড দিনাখন হয়তো ইণ্টাৰনেটৰ প্ৰব্লেম হ'ব পাৰে, হয়তো আপোনাৰ ডিমেট একাউণ্টৰ প্ৰব্লেম হ'ব পাৰে, হয়তো ছাৰ্ভাৰ জাম হ'ব পাৰে। তো ভেৰাইটিজ কাৰণত আপোনালোকে হয়তো মিছ আউট কৰি দিব পাৰে। চ' কেতিয়াও চুজ নকৰিব, সদায় ডু নট ৱেইট ফৰ দ্য লাষ্ট ডে। সদায় আপোনালোকে ফাৰ্ষ্ট দিন বা ছেকেণ্ড দিনা আপোনালোকে এপ্লাই কৰি পেলাই আপোনালোকে ৰেডি হৈ থাকিব, প্ৰিপেয়াৰ হৈ থাকিব। ঠিক আছে, থাৰ্ড পইণ্টটো ভেৰি ইম্পৰ্টেণ্ট। আমি কি কৰোঁ যেতিয়া বহুতে মিষ্টেক কৰে দেই, এইটো মিষ্টেক কিন্তু বহুত চিলি মিষ্টেক হয়, এইটো মিষ্টেক আপোনালোকে কেতিয়াও নকৰিব। যেতিয়া IPO এটা বহুত পপুলাৰ হয় তেতিয়া কি হয়, কি কৰোঁ আমি, আমাৰ ফৰ এক্সাম্পল আমাৰ এঞ্জেল ওৱানত আমাৰ ডিমেট একাউণ্ট আছে, আমাৰ আপষ্টক্সত ডিমেট একাউণ্ট আছে, আমাৰ জেৰ'দাত ডিমেট একাউণ্ট আছে, তেনেকৈ 5 পইচা হওক আদাৰ যিবিলাক ব্ৰকাৰেজ ফাৰ্ম আছে তাত আমাৰ ডিমেট একাউণ্ট আছে। আমি কি কৰোঁ প্ৰত্যেকটো ব্ৰকাৰেজ ফাৰ্মৰ পৰাই আমি এপ্লাই কৰোঁ। মই নিজে ছিংগল ফৰ এক্সাম্পল ময়ে কৈছোঁ, মই যদি 5টা একাউণ্টৰ পৰা মোৰ নিজৰ নামত থকা 5টা একাউণ্টৰ পৰা মই এপ্লাই কৰোঁ তেতিয়াহ'লে মোৰ IPOটো ৰিজেকশ্যন হৈ যাব, কাৰণ 1 পেন কাৰ্ড আৰু 1 এপ্লিকেশ্যনহে হ'ব লাগিব, এইটো IPOৰ নিয়ম হয়।
মোৰ যদি IPO বহুত 5-6 জায়গাতো মোৰ ডিমেট একাউণ্ট থাকে কিন্তু মোৰ পেন কাৰ্ড যেহেতু এখনেই আৰু সেই এখন পেন কাৰ্ডে গোটেইকেইটা একাউণ্টত লিংক হৈ থাকে সো মই যিকোনো এটা ডিমেট একাউণ্টৰ পৰাহে মই এপ্লাই কৰিব পাৰিম পইণ্ট নম্বৰ 4 এপ্লাই ফ্ৰম ডিফাৰেণ্ট একাউণ্ট আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে মেক্সিমাম প্ৰবেবিলিটি থাকে আপোনালোকে IPOটো পোৱাৰ কি কৰিব লাগিব আপোনালোকে এটা সেই ট্ৰিক্সটো হ'ল যে আপুনি আপোনাৰ ফ্যামিলি মেম্বাৰ যিমান আছে যদি ফ্যামিলি আপুনি নিজে আছে ফৰ এক্সাম্পল আপোনাৰ ওয়াইফ আছে আপোনাৰ মা আছে ঠিক আছে আপোনাৰ ব্ৰাদাৰ্স আছে ভাই আছে সকলৰ একাউণ্টৰ পৰা আপোনাৰ সকলৰ নিজৰ নিজৰ ডিমেট একাউণ্ট খুলি লওক সকলৰে আৰু প্ৰত্যেকজনৰ পৰা আপুনি এপ্লাই কৰক তেতিয়া আপোনাৰ কি হয় probability of getting the allotment আপোনাৰ বহুত হাই হৈ যায়গে 5 নম্বৰ পইণ্ট শ্বেয়াৰ হোল্ডাৰ কোটা এটো ভেৰি ইম্পৰ্টেন্ট পইণ্ট যেতিয়া ফৰ এক্সাম্পল মই LIC দিছোঁ কাৰণ ৰিসেন্টলি LIC আহি আছে বহুত ডাঙৰ IPO হয় মই ইয়াৰ আগতে মই LICৰ ওপৰত ভিডিঅ বনাইছোঁ যদি আপোনালোকে চোৱা নাই LICৰ IPOটো কি হয় তো আপোনালোকে লিংকত গৈ পেলাই আই বাটনত গৈ পেলাই আপোনালোকে চাই ল'ব শ্বেয়াৰ হোল্ডাৰ কোটা LICৰ যদি আপোনাৰ পলিচি আছে তো আপুনি LIC অলৰেডি এটা শ্বেয়াৰ হোল্ডাৰ হয় তো সেইটো কাৰণে আপোনাৰ কাৰণে LIC 10% ৰিজাৰ্ভেশ্যন দিব LIC পলিচি হোল্ডাৰ এণ্ড LIC এমপ্লয়িৰ কাৰণে এইটো এটা চান্সেছ বাঢ়ি যায় আমাৰ IPOটো আমাৰ নিজৰ নামত এলটমেণ্ট কৰাবলৈ বা আদাৰৱাইজ বা বেলেগ যদি কোনোবা IPO আহে তেনেকৈ পেৰেণ্ট কোম্পানীৰ IPO এটা আপুনি এটা শ্বেয়াৰে হওক আপুনি পাৰ্চেছ কৰি থৈ দিব IPO অহাৰ লগে লগে এটা শ্বেয়াৰ কিনাৰ লগে লগে আপুনি পাৰ্টিকুলাৰ কোম্পানীত আপুনি শ্বেয়াৰ হোল্ডাৰ হৈ গ'ল চ' আপোনাৰ এটা এক্সট্ৰা বেনিফিট বা এক্সট্ৰা এটা মানে প্ৰিফাৰেঞ্চ দিব য'ত আপোনাৰ IPO পাব এলটমেণ্ট পাবলৈ আপোনাৰ চান্সেছটো বহুত বেছি বঢ়াই দিয়ে লাষ্ট পইণ্ট বাট নট দ্য লিষ্ট লাষ্ট পইণ্ট এইটো 6 নম্বৰ পইণ্ট হৈছে ইয়াতে হৈছে আপোনাৰ বিট সাইজ বা এলগৰিদম মানে কি হয় কোম্পানী এটাই যেতিয়া IPOটো ইস্যু কৰে শ্বেয়াৰ মাৰ্কেটত তেতিয়া তাহাঁতে কি ইয়াতে সিলেকশ্যনটো কেনেকুৱা কৰে কম্পিউটাৰাইজ এলগৰিদম কিছুমান ইউজ কৰে তাতে কি হয় আপোনাৰ ফৰ এক্সাম্পল আপুনি যদি এটা লট লৈছে IPOৰ তেতিয়াহ'লে আপোনাক প্ৰপাৰলি এইটো নট প্ৰপাৰ আপোনাৰ কি কৈছোঁ মই এপ্ৰপ্ৰিয়েট এইটো হেৰি নহয় কিন্তু এটা এজাম্পশ্যন হয় যে আপোনাৰ এটা লট ল'লে আপুনি 10% পাব দুটা লট লাগিলে আপুনি 20%ৰ কাৰণে আপোনাৰ কাৰণে কোটা ৰিজাৰ্ভেশ্যন কৰিব তিনিটা লট ল'লে আপোনাৰ 30% কৰিব চ' এনেকুৱা এটা এলগৰিদমত মই এক্সাম্পল দিছোঁ এনেকুৱা এটা এলগৰিদমত কোম্পানীয়ে চিলেকশ্যন কৰে তো সেই আপুনি যদি তেতিয়াহ'লে আপোনাৰ ঘৰত থকা মা আপোনাৰ ওয়াইফ আপুনি নিজে গোটেইকেইটাৰ একাউণ্টৰ পৰা আপুনি ফৰ এক্সাম্পল আপোনাৰ নিজৰ নামত এটা লট ল'লে আপোনাৰ ওয়াইফৰ নামত দুটা লট ল'লে আপোনাৰ মাৰ নামত তিনিটা লট ল'লে তো এইটো কি হয় যেতিয়া আপোনাৰ প্ৰবেবিলিটি বাঢ়ি যায়গৈ আপুনি IPOটোৰ আপোনাৰ নিজৰ নামত আপোনাৰ এলটমেণ্ট পাবৰ কাৰণে পাৰ্টিকুলাৰ IPOত যেতিয়া IPOটো বহুত পপুলাৰ হয় মানে IPO যেতিয়া পপুলাৰ হয় তো ছাবস্ক্ৰাইবাৰৰ সংখ্যাটো বহুত বেছি বাঢ়ি যায়গৈ তো চান্সেছ আমাৰ কমি গৈ থাকে চ' এইকেইটা পইণ্ট যদি আপোনালোকে এপ্লাই কৰে তেতিয়া কি হ'ব আপোনালোকৰ চান্স বহু গুণে 4 to 5 টাইমছ আপোনালোকৰ চান্সটো বাঢ়ি যায়গৈ যে IPOত আপোনালোকে এলটমেণ্ট পাবলৈ তো এইটোৱে মোৰ আজি বেছিক নলেজখিনি দিবলৈ আপোনালোকৰ মাজলৈ মই আহিছিলোঁ তো এনেকুৱা বহুত ধুনীয়া ট্ৰিক্স আৰু ইনভেষ্টমেণ্ট ৰিলেটেড ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব এণ্ড লাইক কৰি দিব তো আজিৰ কাৰণে ইমানেই নেক্সট চি ইউ ভেৰি চুন থেংক ইউ ভেৰি মাছ চাইনিং অফ